आधा कुआ काहिनी आधा गुआ रागिनी असे बुकु जुरी जो तो माने धुमुहा होता खाजा कुरुआ हने कुली जाबी दारी जातो नाट बातो ते रोई नौजोहार साने किलोई उसा होर जोनाली होई रुआना মই ভাবিছো খুড়ি ভাল লৰা এটা চাই ইয়াতে বিয়া হৈ থাকি যাওঁ নেকি। আমাৰ গাঁৱত ইমান ভাল লৰা নাই, মানে তোমাক বিয়া কৰাব পৰাকৈ আমাৰ গাঁৱত ইমান ধনী লৰা নাই। ধনী নহলেও চলিব, কিনো আছে চাওঁ। আরে এয়া দেখোন আমাৰ মাজনী, হেয়া আমাৰ তাই যে ইমানৰ পিছতো তাইৰ সপোনৰ পিছত দৌৰি আছে, এতিয়া মই ক'ৰ পৰা আৰম্ভ কৰোঁ? হ'ব ৰিলেক্স, ইমান চেণ্টি দি থাকিব নালাগে, এতিয়াৰ পৰা তোৰ লগত যি হ'ব চব ভাল হ'ব, আৰু মইতো তোৰ লগত আছোৱেই। আজি তই মোক যিটো উপহাৰ দিলি সেয়া মই জীৱনত কেতিয়াও পাহৰিব। থেংক ইউ। আছো পৃথিৱীৰ কোনোবা এটা কোণত। বাকী ভালনে? ঘৰত ভাল? মোৰতো বহুত ভাল, বাকীবোৰ নাজানো। অ' ছৰি, বাকী ভাল নে তোমালোকৰ? মোৰতো বহুত ভাল, বাকীবোৰৰ কথা নাজানো। তোমাক লগ কৰিব বিচাৰো। এইবোৰ কথা আৰু এতিয়া নাপাতো নেকি? পাহৰি যোৱাই ভাল হ'ব। ৰ'বচোন, মোৰ ফোন এটা আহিছে।
অকলে অকলে পার্টি করে আছো? অকলে অকলে কি পার্টি করি? আজি খুনকালে আহিলি কিয়? তো মনত নাই? বাহিরলে পার্টি করবলে যাম কারণে খুনকালে আহিছো। তো সকলবোর জানি বুঝিও মোক এনেকৈ কৈছো না? কিয়? কি হল? তইচোন মোৰ সকলো কথাই জান। তই আনি মোক ইয়াত তোৰ লগত দৰখা হলে মইতো আজিও সেই গাঁৱতে থাকিলোহেঁতেন। প্লিজ, তই যে কি কথাবোৰ কৈ থাক নহয়, গাঁৱত থকাটো কি বেয়া কথা নেকি? নহয় ও, সঁচা কথাই কৈছো দেচোন। তই মোক ইয়াৰ পৰা পঠিয়াই দিলে না মোৰ খাবলৈ থাকিব, না থাকিবলৈ এখন ঠাই থাকিব। এতিয়া মই পাৰ্টি কেনেকৈ দিম? উফ, হ'ব দে, তই এতিয়া চেণ্টি ফালি থাকিব নালাগে। আজি পাৰ্টিটো মোৰ ফালৰ পৰাই দিম। কিন্তু যেতিয়া তই এদিন ডাঙৰ কাম কৰিবি, ভাল কাম কৰিবি, তেতিয়া তোৰ ফালৰ পৰা একদম ডাঙৰ পাৰ্টি এটা দি দিবি। হেই, তেতিয়াতো একো চিন্তাই নাই, তই নোকোৱাৰ আগতেই মই পাৰ্টি। বাহ, কিয় বাট হে। ও আচ্ছা, শুনা, এইটো ল তোৰ প্ৰাপ্য, এতিয়া খৰচ কৰি নেপেলাবি, ভাল কামত খৰচ কৰিবি। তইতো মোক মেগাজিনৰ কাৰণে শ্বুট কৰাইছ বুলি এবাৰ ক'ব পাৰিলিহেঁতেন। কিয়? কোৱা হ'লে কি কৰিলিহেঁতেন? নহয় মানে, নিজকে অলপ সাজু কৰিব পাৰিলোহেঁতেন। উফ, সাজু নকৰাকৈ তোক মানুহে ইমান ভাল পাইছে, তই চকুত পৰিছ। বাৰু এইবোৰ কথা বাদ দে, সোনকালে ৰেডি হওঁ, পাৰ্টি কৰিবলৈ যাব লাগে। মই ৰেডি হৈ লওঁ। ঠিক আছে। অঁ শুন না, তোক আমাৰ এডিটৰ ছাৰে লগ কৰিব বিচাৰিছে। কিয়? চকুত পৰা মডেল হৈছ, চ' সেইকাৰণে লগ কৰিব বিচাৰিছে। হয়নে? কি জান, এই সকলোবোৰ তোৰ কাৰণে সম্ভৱ হৈছে, চব ক্ৰেডিট তোৰ। হ'ল আৰু, ইমান তেল নামাৰিবি। আচ্ছা, এটা কাম কৰিবি, যেতিয়া তই ডাঙৰ মডেল হৈ যাবি তেতিয়া মোক পাহৰি নাযাবি। আৰে, তোক পাহৰিব পাৰিম বুলি তই কেনেকৈ ভাবি ল'লি? নোৱাৰো, কেতিয়াও নোৱাৰো। তোক পাহৰিব পৰা হ'লে সেইদিনা ৰাতিখন মই তোৰ ঘৰত নাহিলোহেঁতেন। হ'ব দে, এতিয়া বাদ দিলো এইবোৰ চিন্তা। তোৰ কাৰণে জীৱনৰ এটা নতুন ৰূপ পাইছো, এতিয়া এই নতুন জীৱনটোক আৰু বেছি ধুনীয়া কৰি তোলাৰহে কথা। ঠিক আছে দে, এইবোৰ এতিয়া সকলোবোৰ কথা পাহৰি পেলাই সোনকালে ৰেডি হওঁ, পাৰ্টি কৰিবলৈ যাব লাগে। মই ফ্ৰেছ হ'লো। আহ। আজিকালি য'তে ত'তে তোমাৰ কথা। আমু, এয়া জেকি। হাই। হেল্ল' জেকি, অমৰপালী। জেকি হৈছে ফেশ্বন ডিজাইনাৰ। অ' আচ্ছা। আৰু তাই মডেল হয়। এবাৰ আমাৰ মেগাজিনত ফ্ৰণ্ট পেজত তাইৰ ফটো ওলাইছে। অ' বঢ়িয়া, একেলগে কাম কৰিম তেতিয়াহ'লে কেতিয়াবা। আমু, কি চাই আছ? এই মানুহবোৰক দেখিলে এনেকুৱা লাগে যেন এই পৃথিৱীত মোৰ বাহিৰে আন কাৰো দুখেই নাই।
ইয়াৰ পৰা ওলাই যোৱাৰ পাছত ফুটপাথত যেতিয়া মানুহবিলাকক শুই থকা দেখিবি তেতিয়া তোৰ ভাবনা নিমিষতে নোহোৱা হৈ থাকিব। বাদ দে না এইবোৰ কথা, আজি তোৰ নতুন জীৱন আৰম্ভ হৈছে, গতিকে সেইবোৰ কথা ভাবি পেলাই তোৰ মুডটো কিয় স্পইল কৰিছ? খা আকৌ। আমু এক মিনিট বচোন, মই আহি আছো। হাই জেকি। হে অনন্যা, কি খবৰ? মোৰ ভালেই, তোমাৰ কি খবৰ? পিছে তোমাক আজিকালি নেদেখাই হ'লো যে। ভালেই, অলপ দিনৰ কাৰণে বাহিৰত গৈছিলো, কিবা এটা প্ৰজেক্টৰ কাম কৰি আছিলো। তুমি আগৰ মেগাজিনখনতে কাম কৰি আছা ন? হ্যাঁ, আগৰ মেগাজিনতে কাম কৰি আছো। তাকেইতো। আচ্ছা শুনা, মোৰ ফ্ৰেণ্ডজনীৰ লগত চিনাকি কৰি দিওঁ বোলা, তাই তোমাক লগ পালে ভাল পাব। হয় নেকি? বোলা তেতিয়াহ'লে, মোৰো ভাল লাগিব তোমাৰ ফ্ৰেণ্ডক লগ পাই। বোলা। বাকী আৰু কোৱা, তোমাৰ কাম কেনেকুৱা চলি আছে? ঠিকে চলি আছে, আজিকালি য'তে ত'তে তোমাৰ কথা। আমু, এয়া জেকি। হাই। হেল্ল'। জেকি অমৰপালি। জেকি হৈছে ফেশ্বন ডিজাইনাৰ। অ' আচ্ছা। আৰু তাই মডেল হয়। এবাৰ আমাৰ মেগাজিনত ফ্ৰণ্ট পেজত তাইৰ ফটো ওলাইছে। অ' বঢ়িয়া। একেলগে কাম কৰিম তেতিয়াহ'লে কেতিয়াবা। শ্যৰ। কাম লাগে এতিয়া, মোক কাম আনি দে। জেকিক চিনাকি কৰি দিছোৱে দেখোন, লাহে লাহে হ'ব ৰ। চিনাকি নহয়, মোক কাম লাগে। চিনাকি নহ'লে তই কাম কেনেকে পাবি? আজি চিনাকি হৈছ, লাহে লাহে কাম পাই গৈ থাকিবি এতিয়া। তই ফেশ্বন ফটোগ্ৰাফাৰ নাম্বাৰ দে, মই নিজে কথা পাতিম। দিমতো, আমি ইমান অধৈৰ্য নহবিচোন, এতিয়া চব ঠিক হৈ যাব। বহুত ধৈৰ্য ধৰি আৰু নোৱাৰো, এনেকৈ ধৈৰ্য ধৰি ধৰিয়ে জীৱনটো আধাখিনি পাৰ কৰি পেলালো। এতিয়া কেৱল নিজৰ কথা ভাবি নিজৰ সপোনবোৰ পূৰাব বিচাৰো। হ'বতো আমো, অলপ সময় ল'ব লাগিব। সময় মোৰ কেতিয়াবাই পাৰ হৈ গৈছে। ইমান দিনে এইবোৰ কথা ভাবিব নোৱাৰিলি, এতিয়া ইমান হুলস্থুল কিয় কৰিছ? সেইটোৱে ভুল কৰিলো। তই কণ্টেক্টবোৰ মোক দেচোন, মই কাম কৰিব বিচাৰোঁ, মই নিজেই গৈ চিনাকি হ'ম, লাগিলে মই ফোন কৰিম। দিনটো আমি ৰাতিটো পাৰ হ'বলৈ দে। যিমান কষ্ট কৰিবলগীয়া আছে চব কৰিম, তই মাত্ৰ মোক কাম উলিয়াই দে। কাম কৰিব বিচাৰোঁ মই, উৰিব বিচাৰোঁ, আকাশ চুব বিচাৰোঁ। বহুত মিছ কৰিছোঁ তোমাক। চাওক, আপোনাক মই কালিও কৈছোঁ, আজিও কৈছোঁ, আপোনাক মোৰ লগ পাবলৈ অকণো মন নাই। আমাৰ মাজততো একো সম্পৰ্ক নাই, সকলোবোৰ শেষ হৈ গৈছে, মনৰ পৰাও আৰু আইনীভাৱে। আপুনি মোক এনেকৈ বাৰে বাৰে ফোন কৰি আমনি দি নাথাকিব, নিজৰ কাম কৰক, টকা ঘটক, মোক এনেকৈ অশান্তি দি নাথাকিব। মানি লৈছোঁ মোৰ ভুল আছিলে, আমাৰ মাজত সকলো শেষ হৈ গৈছে, কিন্তু এবাৰ লগ কৰাত কি আপত্তি আছে কচোন?
মর্নিং মর্নিং ফুই উঠিলাই নেকি উঠিম আৰু লাহে লাহে ৰাতি খোৱা দেৰি হ'ল যে কিবা কাম আছে চাগে ন নাই নাই অলপ ক্লাবলৈ ওলাই গৈছোঁ লগৰ লগত পাৰ্টি কৰিবলৈ নিজেকে পাৰ্টি চাৰ্টি কৰি ঘূৰি নুফুৰিবা হেৰি শুনাচোন তোমাক কিবা লগ কৰিব পাৰিমনে বহুত মিছ কৰিছোঁ তোমাক চাওক আপোনাক মই কালিও কৈছোঁ আজিও কৈছোঁ আপোনাক মোৰ লগ পাবলৈ অকণো মন নাই আমাৰ মাজততো একো সম্পৰ্ক নাই সকলোবোৰ শেষ হৈ গৈছে মনৰ পৰাও আৰু আইনীভাৱে আপুনি মোক এনেকৈ বারে বারে ফোন কৰি আমনি দি নাথাকিব নিজৰ কাম কৰক টকা ঘটক মোক এনেকৈ অশান্তি দি নাথাকিব মানি লৈছোঁ মোৰ ভুল আছিলে আমাৰ মাজত সকলো শেষ হৈ গৈছে কিন্তু এবাৰ লগ কৰাত কি আপত্তি আছে কচোন সম্পৰ্কৰ বাবে নহয় এটলিষ্ট অনুৰাগী হিচাপে এবাৰ লগ কৰা যেতিয়া মই ভাবিম যে মোৰো অনুৰাগী হৈছে অনুৰাগীক লগ কৰিব লাগে তেতিয়া মই নিজে লগ কৰিম আৰু এতিয়া প্লিজ মই আপোনাক ৰিকুৱেষ্ট কৰিছোঁ মোক এনেকৈ অশান্তি দি নাথাকিব না না তুমি ৰিকুৱেষ্ট কৰিব নালাগে ৰিকুৱেষ্ট মইহে কৰিব লাগে আজি তোমাৰ ৰিকুৱেষ্ট শুনা হ'লে হয়তো তুমি মোৰ লগত থাকিলে হয় পাগল চব এইচব ৰাতিপুৱা এপাই ফোন কৰি মাথাটো গৰম কৰি দিলে নিজৰতো স্থিতি নাই আনৰো স্থিতি নাই বুলি ভাবে কি হ'লো ৰাতিপুৱা ইমান কালি ৰূপ ধৰিছ যে ৰূপ লোৱাই নহয় পৰা হ'লেতো দেখুৱাইও দিলোহেঁতেন বুজাইও দিলোহেঁতেন একেবাৰত হ'ব দে ইমান খং কৰি নাথাকিবি ইমান খং কৰিলে দিনটো বেয়া যাব আৰু দিনটো বেয়া গ'লে কাম কৰিব নোৱাৰিবি খং নকৰি কি কৰিম কচোন দিলে নে ৰাতিপুৱাই পুৱাই মাথাটো গৰম কৰি আচ্ছা হ'ব কোনে তোক কি কৰিলে ক কোন হ'ব আৰু পদ্মনা বাতে নাই এইবোৰ কথা চিলমাৰ আচ্ছা শুন এটা কথা কওঁ সফলতাৰ চিৰিডালত হাত ধৰা মানুহ বহুত পাবি কিন্তু বিফলতাৰ চিৰিডালত হাত ধৰা মানুহ খুব কম পাবি তোৰ পচন্দ অপচন্দ সেইজন মানুহৰ জীৱনতহে গুৰুত্ব থাকিব যাৰ জীৱনত তোৰ গুৰুত্ব থাকিব বুজিলি চেল বাদ দে এইবোৰ কথা এতিয়া সোনকালে ফ্ৰেছ হওঁ মই কিবা এটা খাবলৈ বনাওঁ তোৰ পচন্দৰ সোনকালে আহ চকুতে ৰাখিলা সকৰুণ বিষাদৰ গাথা মনতে সাঁচিলা যুঁজিবৰিচিলা নিগাজি মালিতা পোহৰৰ চিয়াহিলৈ এন্ধাৰৰে চাকি